চাই চাই আৰু কিমান থাকিব। গজৰাজৰ আৰ্তনাদ দেখি বুকু খেমেকিছে স্থানীয় ৰাইজৰ। পিটনিত আবদ্ধ গজৰাজক মাজে সময়ে যোগান ধৰিছে খাদ্যও, কিন্তু নাই, গজৰাজক উদ্ধাৰৰ ক্ষেত্ৰত একো পথেই ওলোৱা নাই। কিন্তু চাই চাই জানো থাকিব পাৰি। নিশা নিজৰ পকী দেৱাল ভাঙি স্থানীয় ৰাইজে অৰণ্যলৈ পঠিয়ালে গজৰাজক। হয়, এই কৰুণ দৃশ্য গুৱাহাটী মহানগৰীৰ লখৰাৰ কটকীপাৰাৰ। সোমবাৰে পুৱা খাদ্যৰ সন্ধানত বনাঞ্চল এৰি জনাঞ্চললৈ নামি অহা এটা জাকৰ মাজৰ পৰা হঠাৎ এনেদৰে পিটনিত আবদ্ধ হৈ পৰিছিল এইটো গজৰাজ। দীৰ্ঘ সময় ধৰি বনকৰ্মী চিকিৎসক সকলোৰে চলিল হাতী উদ্ধাৰ অভিযান। কিন্তু দিনৰ পোহৰত লোকৰ সমাগম আৰু ট্ৰেংকুলাইজৰ ক্ষেত্ৰত নিশালৈ অপেক্ষা কৰিবলগীয়া হৈছিল দলটি। মাজে মাজে ধৰা হ'ল খাদ্যৰ যোগানো, কিন্তু নাই, দিনটো সকলো প্ৰকাৰে প্ৰয়াস কৰিও ফেইল হাতী উদ্ধাৰ মিছন। স্থানীয় ৰাইজো চাই চাই থাকিব নোৱাৰা হ'ল। গজৰাজৰ আৰ্তনাদে বুকু সেমেকাই তুলিছিল সকলোকে, আৰু শেষত ৰাইজে নখ জোকাৰিলে নৈ বৈ কথাষাৰিকে প্ৰমাণিত কৰি টীম ৱৰ্কত উদ্ধাৰ কৰা হ'ল গজৰাজক। নিজৰ পকী দেৱাল ভাঙি এইদৰেই পুনৰ গড়ভঙা বনাঞ্চললৈ নিশাই পঠিয়াবলৈ সক্ষম হয় গজৰাজটোক। হাতীটো তাৰমানে খেদি আহিছিলে আছিলে পৰা খেদি আহোঁতে তাৰমানে আমি ৰাইজে উঠাই দিলোঁ। ৰাইজে উঠাই দিয়াৰ পিছতে তাৰমানে আকৌ তাক জোকাই জোকাই তাৰমানে ওপৰলৈ আনিছোঁ আছিল ৰাতিপুৱা। তাৰ পৰা উঠিছে নিজে, আমি ৰাইজৰ সহযোগ আৰু আমি লগ লাগি মানে হেৰি কৰিছোঁ। হাতীটো এতিয়া ফিল্ডত আছে, মানুহ মানে হৈ অহাৰ কাৰণে হয়তো যোৱা নাই, গধূলি হ'লে গুচি যাব। ইফালে খোজাইত নিশা বিদ্যুৎ পৃষ্ঠ হৈ বনৰীয়া হাতীৰ কৰুণ মৃত্যু। খোজাই জিলাৰ পশ্চিম নন্দপুৰত সংঘটিত হয় এই কৰুণ ঘটনা। নিশা খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা প্ৰায় ডেৰ শতাধিক বনৰীয়া হাতীৰ জাকৰ পৰা ফালৰি কাটি অহা এই হাতীটোৱে 33,000 বিদ্যুতৰ তাঁৰত লাগি মৃত্যুক আঁকোৱালি লয়। বিদ্যুৎ বিভাগৰ গাফিলতিৰ বাবেই ৰাজ্যত পুনৰ যেন মৃত্যু হ'ল আন এটা গজৰাজৰ, আৰু গজৰাজৰ মৃত্যুত চকু সেমেকি উঠিল সকলোৰে। शाम को वक्त हाथी लोग जाता है, वापस जब आ रहा था तो ताड़ में चोट लग गया। कितना हाथी था? लगभग 60-70 हाथी तो रोज निकलता है, फिर जंगल में वापस जाता है, तो लोने के टाइम में वो चोट हो गया। और क्या हाथी है ये? क्या क्या पूछ रहा है? हाथी तो मोटा है या माइकी? ओ माइकी है, लगभग 150 जैसा होगा। किन ए लोग किन हुए लोग अब किसे बताए, तो देखने से तो करंट का ही शॉट लग रहा है हमको, जो दिखाई दे रहा है वही है। 11,000 वोल्ट का शॉट खाया है किमा हमारे जो साथ रात को करीब 8:30 बजे का है। ब्यूरो रिपोर्ट, मिरर ऑफ असम।